দাদা আহিলে মোৰ দাদা আহিলে তোমালৈ মই কিবা এটা লৈ আনিবলৈ কৈ দিম তোমাৰ দাদা কি আনিব আমাৰ দাদাই নিজে খেতি কৰা এটা ডাঙৰ কুমৰা ভুল নুবুজিবা মানে কি আৰু তুমি মোৰ নিচিনা বহুত ভাল ভাল ল'ৰা পালাহেঁতেন অ' আহিছিল নহয় এ বহুত আহিছিলে তোৰ কণ্টুলৰ বেপাৰী তাৰপিছতে গেলামালৰ দোকানী তাৰপিছতে বজাৰৰ হাত খোৱা এ পাচলি বেপাৰীটো বহুত আহিছিল বুজিছ নাই আকৌ প্ৰাইভেট স্কুলৰ মাষ্টৰ এটাও আহিছিল নহয় এ ৰবাচোন ৰবা তুমি মোনে নতুনকৈ বিয়া কৰা তিত্ত নহয় তই মোৰ কথা বেছি চিন্তা কৰিব নালাগে তোৰ কাম কি চাকৰৰ তই কাম মুণ্ডাই তেনেকুৱা কৰিব পাৰে জানো মানুহজনে কি কলে নুশুনিলা নেকি বিয়াৰ আগতে হেনো লগ পাইছে মোতকৈ ধুনীয়া সৰু ছোৱালী কি কলে নুশুনিলা ইমান ধুনীয়া ঘৈণীয়েকজনী থাকোঁতে আকৌ কিয় বিয়া কৰালে তাৰমানে মোক কিয় বিয়া কৰালে সেইটো কৈছে অহবাহে মোৰ এতিয়া কি হ'ব ৰ'বা মই ইয়াৰ পৰা যাবই দিয়া মৰিব লৈছো মই এনেকৈ কেনেকৈ থাকিম কিয় যে মই টিফিন দিবলৈ আহিছিলো অহবাহে মই এতিয়া কি কৰোঁ কোৱা মতামাইকী কাজিয়া ইয়াত আহি হুলস্থুল কৰিছেহি ইমান বেয়াকে ঠগিলে আমাক মোৰ এতিয়া কি হব মই মৰি থাকিম মোন মানে মোন কাকতি ইয়াতে কাম কৰে আগতে এজনী আছিলে বৈ ইয়াত আহিহে গম পাইছে আপোনাতকৈ কি লাভ আপুনিতো মতা মানুহে আপুনি বুজি নাপাব যাওক আপুনি নিজৰ কাম কৰকগৈ চবে আমাক ভাওনা ছোৱালী চাইছে ব'লা যাওঁগে ব'লা নাযাওঁ ঘৰলৈ মই মৰি থাকিম হেৰি হেৰি অলপ ধৈৰ্য ধৰক অকণমান মনে মনে থাককচোন হেৰি হেৰি অকণমান ধৈৰ্য ধৰকচোন অকণমান মনে মনে থাকক আপোনাৰ বুজোৱাক নহয় হেৰি ঐ এনেকৈ কান্দি থাকিলে সিহঁত দুজনী ঘূৰি আহিব নেকি আৰে তা মোৰ লগতে কিয় সদায় এনেকুৱা হয় বাৰু কাৰণ তোৰ মাথাত মাল নাই যে কি মাল নাই কি মাল নাই তোমালোকৰ কাৰণে এনেকে তাই ঘৰ এৰি গুচি গৈছে এক্সকিউজ মি এই যে কলি তোমালোকৰ কাৰণে ঘৰ এৰি গুচি গৈছে তাই কেনেকৈ জানিলি ঘৰ এৰি গুচি গৈছে কি মই কেনেকৈ জানিলোঁ এইবোৰ কমন চেন্সৰ কথা সাধাৰণতে শহুৰ শাহুৱেকৰ অত্যাচাৰতে এনেকৈ বোৱাৰী ঘৰৰ পৰা গুচি যায় আৰে মোৰ লগত ইমান মৰম ইমান প্ৰেম ইমান ভালপোৱা আৰে মোৰ কাৰণে ঘৰ এৰি থৈ যোৱাৰ প্ৰশ্নই নুঠে এই বোৱাৰীৰ লগতো মোৰো ভাল সম্পৰ্ক আজিলৈকে তাইক মই বোৱাৰী বুলি ভবাই নাই সদায় নিজৰ ছোৱালীৰ দৰেই ভাবি আহিছোঁ তেতিয়াহ'লে ঘৰ এৰি কিয় গুচি গ'ল ইন কেছ তাই যদি থানাত কেছ দিয়ে গোটেইকেইটা জেলত থাকিব লাগিব আৰে কেছ দিব হ'লে কিবা এটাতো কাৰণ লাগিব অঁ আছেতো মোক যে দম দি থাকা সেইটোওতো কাৰণ হ'ব পাৰে আৰে কেছ দিয়াৰ কাৰণে যিকোনো কাৰণ হ'ব পাৰে মায়ে যে তাইক ডাঙৰ ডাঙৰকৈ কথা কয় সেইটোওতো কাৰণ হ'ব পাৰে পাৰে গিৰিয়েকে ডাঙৰকৈ নাক বজাই শুৱে
সেইটো ডিভোর্সৰ কেছ হ'ব পাৰে, ঘৰত পকালেট্রিন নাই সেইটো ডিভোর্সৰ কেছ হ'ব পাৰে। আরে তেনেকুৱা এটা কেছে দেখোন সারা ভারতবর্ষ হিলাই দিছিলে। পাৰে পাৰে, বহুত কেছ হ'ব পাৰে। আরে কালি যে মায়ে ডাইনিং টেবুলত অলপ ভাত বেয়া হওয়ার কারণে অলপ শব্দ কৈ এনেকৈ থালখন থৈ দিছিল, সেইটোৱে কারণ হ'ব পাৰে। অহ, মায়ে মুঠতে গোটেই বরবাদ কৰি দিলে। এই পাই গল, এই শিয়র থানা পাই গল। মই কিন্তু তোমালোকৰ হয় একো কব নোৱাৰো, লাগিলে তোমালোকক মই চিনি নাপাওঁ বুলি কৈ দিম। হয় নেকি? নাকাম্মা নালায়ক ধাৰ্তিকা বোজ, সেয়া এতিয়া মোক ব্যৱহাৰ কৰিলানে? এইবোৰ কাৰণতে তাই এতিয়া থানাত কেছ দিবলগীয়া হৈছে, বোলে পতি পৰমেশ্বৰক বেয়াকৈ ব্যৱহাৰ কৰে। মা, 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 মা! আহক, ছাৰ ভিতৰতে আছে, আপোনালোক বহকে। ৰবাচোন ৰবা, ধৈৰ্য ধৰা, বোলা যাওক। আহক আজি, হা, তেল ফাটিছে ইহঁতৰ, কোবাই ঠেং ভাঙি দিম আজি ইহঁতক, কৈছো নহয়। কাটিমহীয়া হাঁহৰ তেল ফটা দি তেল ফাটিছে, থেতেলিয়াই থেতেলিয়াই মই তেল বাহিৰ কৰি দিম এতিয়া। এইবোৰেই কাৰণ হয়, মই কৈ দিছো তোমাক। আচ্ছা, তুমি বাৰু তাইক কিবা বেয়াকৈ কৈছিলা নেকি, মানে এতিয়া কোৱাৰ দৰে? হেৰি, সেইখন কাণ্ড জ্ঞান মোৰ আছে, বুজিছা নাই? কাক কেনেকে কথা ক'ব লাগে মই জানো। মই অৰ্চনাক গালি পাৰি আছো, অৰ্চনাৰে কাম এইটো। অৰ্চনাই আমাৰ বোৱাৰীক এনেকে ফুচলাই ফুচলাই লৈ গৈছে। মিনি, আচ্ছা, বোৱাৰীয়েওতো অৰ্চনাক লৈ যাব পাৰে, তাইতো পঢ়া শুনা নকৰা ছোৱালী নহয়। নাই নাই নাই, হবই নোৱাৰে। আৰে মোৰ সন্ধ্যাই এনেকুৱা কাম কৰিবই নোৱাৰে। চব ক'বলৈ আহিছে, ঘৈণীয়েকজনী ওলাই গৈছে, ক'লে গৈছে গম নাপায়, সি আকৌ আহিছে মাকৰ ওচৰত বিলাপ গাবলৈ। ঘৈণীয়েৰক বিচাৰি নানকে কেলে? আৰু আপুনি, আপুনি ইয়াত এনেকৈ বহি আছে যে, বিচাৰি নাযায় কিয়? নহয় মানে, নহয় মানে কি আৰু, তুমি ভিতৰত সোমাই আছা যে, সেইকাৰণে ময়ো ভিতৰত সোমাই আছো। আৰু তুমি, তুমি তাইক কালি ইমান বেয়াকৈ কিয় কৈছা? ভাতকেইটা অকণমান বেয়া হওঁতে তুমি তাইক ইমান বেয়াকৈ ক'ব লাগেনে? মই কেতিয়া বেয়াকৈ কৈছো? মই কেতিয়া বেয়াকৈ কৈছো? হা, যি দুই এটা কথা কৈছো তাই নাথাকোতে কৈছো আৰু অৰ্চনাক কৈছো। আৰু শুন, বেয়া দেখিলে মই কমেই, মই লেনচেনাই কথা ক'ব নাজানো। বেয়া দেখিলে কোৱাটো, পোনপটীয়াকৈ কোৱাটো মোৰ স্বভাৱ, মই কমেই, তাত বেয়া পালে নহ'ব নহয়। অ, কি বেয়া পোৱা ভাল পোৱাৰ কথা কৈছা? মই এটা কথা কৈ থৈছো, শুনা, ইন কেছ থানাত যদি কেছ দিয়ে মই কিন্তু কাকো চিনি নাপাওঁ বুলি ডাইৰেক্ট কম। থানাত কেছ দিব? ঐ ৰচোন ৰ, কেনেকে থানাত কেছ দিব? ঘৰৰ পৰা মনে মনে গৈছে, হাতত এটা টোপোলা লৈ গৈছে, কেনেকে কেছ দিব? ক'বলৈ আহিছে, সেইটো অৱশ্য হয়। কি সেইটো হয়? নহয়। কি নহয়? আপুনি এনেকে মোৰ মুখলৈ চাই ৰৈ থাকিব নালাগে, কি ৰেফাৰী নিচিনাকে থিয় হৈ আছে, যাওক বিচাৰি আনকৈ। আৰু ঐ, তয়ো যা বিচাৰি আনগে। মানে কৈছো নহয়, এইবোৰ অশান্তি চপাই লৈছো মই, এইবোৰ এতিয়া কোৱা ঘটনাটো কি হৈছে, মোক ভালকৈ কোৱা। ক'বলৈও আৰু কিটো বাকী আছে, ইয়ালৈ নহা হ'লে মই একোৱেই গম নাপালোহেঁতেন। অ' ছাৰ, যদি আপোনাৰ পত্নী থাকোঁতে আপুনি যদি আৰু এজনী মনে মনে বিয়া পাতে, তাইৰ কেনেকুৱা লাগিব এবাৰ ভাবকচোন। আমাৰ এখেতেও আগতে বিয়া পাতি থৈছে, মই এতিয়াহে গম পাইছোঁ। অ' ছাৰ, মই পলাই অহা নাই নহয়, দহটো ৰুমত মোক বিয়া পাতি আনিছে। যদি এজনী আছিলে মোক বিয়া নাপাতিলেও হৈছিল, আমাৰ এলেংমৰাত বহুত ভাল ভাল ল'ৰা ওলাইছিল মোৰলৈ। অ, আপুনি এলেংমৰা চিনি পাই জানো? চোৱা, তোমাৰ দৰা দেখোন মোৰ গাড়ীতে গৈছিলে, আৰু তোমাকো মোৰ গাড়ীতে লৈ আহিছিলোঁ। অ, হয় হয়, আপোনাক দেখা যেন লাগিছিল। মই উৰণি তলত আছিলোঁ যে একোৱে দেখা পোৱা নাছিলোঁ। ৰ'বাচোন, মোন কাকতিয়ে যে আৰু এগৰাকী বিয়া পাতিছে, তোমালোকে কেনেকৈ কথাটো গম পালা? আগতে গম নাপাওঁ নহয়, তেখেতৰ অফিচত থকা বয়সস্থ মানুহজনেহে কৈছে। আমাৰ তেখেতে অফিচত নাথাকে, সদায় সদায় ওলাই যায়। আজি পত্নী যোৱা থোৱা অৱস্থা বুলি ওলাই গৈছে, হস্পিটেলত হেনো এডমিট কৰিব। মানুহজনী হেনো মোতকৈ ধুনীয়া, সৰু। অ' ছাৰ, মোৰ এতিয়া কি হ'ব কওকচোন। মোনে তেনেকুৱা কৰিব পাৰে বুলি মই বিশ্বাস কৰা নাই।
অ' ছাৰ, মতা মানুহবোৰ সব একে, একদম বিচাৰ নকৰিব, সব সাংঘাতিক। চোৱা, মই মতা মানুহ নহয় জানো। হলো, আপুনি ছাৰ যে। অ', আপুনি ছাৰ হে, মতা মানুহ নহয় নহয়। অ' ছাৰ, মই এতিয়া কি কৰিম বাৰু। চোৱা, অফিচৰ মানুহজনে তোমালোকক কথাটো ভুলকৈ ক'লে নেকি? নহ'বও পাৰে, আৰু এই সময়ত বেলেগৰ কথা বিশ্বাস কৰাতকৈ নিজৰ মানুহজনৰ ওপৰত বিশ্বাস কৰাটো অতিকৈ প্ৰয়োজন। এটা কাম কৰা, পোনপটীয়াকৈ তুমি কথাটো পাতা, বেলেগ কথা হ'ব পাৰে। আপুনি দেখোন মতা মানুহৰ দৰে কথা কৈছে। ঠিকেইতো, আপুনিতো মতা মানুহৰ ফালে মাতিব, আমাৰ এখেতক সুধিও একো লাভ নাই, পিটিককে কিবা এটা সাজি কৈ দিব। তথাপিতো মাক দেউতাক আছে নহয়, তেখেতসকলকো তুমি কথাটো কোৱা, আৰু ময়ো তদন্ত কৰোঁ। যদি কথাটো সঁচা হয় নিশ্চয় শাস্তি পাব, এইটো এটা ডাঙৰ অপৰাধ। ঔ বৌ, ছাৰে ঠিকেই কৈছে, আমি মহামাহীক কথাটো জনাব লাগে। মহামাহীয়ে ক'ব নহয় কি কৰিব লাগে, নহ'লে আমি দাদাক মাতি এলেংমৰালৈ গুচি যাম, তাতেই থাকিম, মই তোমাক এৰি থাকিব নোৱাৰোঁ নহয়। হ'ব, তোমালোক এতিয়া যোৱা, তোমালোক দুয়ো পঢ়া শুনা কৰা ছোৱালী, এনেকৈ চিঞৰ বাখৰ কৰিলে ভাল নেদেখি নহয়, আৰু সকলোৰে বদনামো হয়, বেলেগ হোৱা হ'লে মোৰ ৰুমৰ পৰা পুলিচ লগাই বাহিৰ কৰি দিলোঁ হয়। যোৱা, মোৰ গাড়ীৰে তোমালোকক নমাই থৈ আহিব। অ' ছাৰ, এইটো লওক, টিফিন, তেখেতলৈ বুলি লৈ আনিছিলোঁ, একো নোখোৱাকৈ আহিছে যে, ভোক লাগিব বুলি দিবলৈ আহিছিলোঁ, তেখেতে যদি নাহে আপুনিয়ে খাই পেলাব, লওক। আহিছোঁ ছাৰ। যোৱা। নুশুনে যদিও ক'ত বিচাৰিব পাৰে কওঁ, গুৰু বেয়া যদি বৌহঁতক ৰেল লাইনত বিচাৰিব পাৰে। ৰেল লাইনত? অ' ঐ, ৰেলৰ টিকট কাটি ক'ৰবালৈ যাবও পাৰে। এই ৰেলৰ টিকট কাটি নহয়, একেবাৰে টিকট কাটি ওপৰলৈ যোৱাৰ কথা কৈছোঁ। অ' কি কৰি তই, মা দেখিছা নহয় ইয়ালে, শুনিলেও নুশুনিলেও মই কিন্তু এটা কথা কমেই, বৌহঁতক ব্ৰহ্মপুত্ৰ দাঁতিয়ে তেতিয়া বিচাৰিব পাৰে। হয় হয়, বুইছ, সিহঁতি পিকনিক খাবলৈতো যাব পাৰে। পিকনিক? কৃষ্ণ, মই ওপৰত পিকনিক খোৱাৰ কথা কৈছোঁ। ঐ কি কৈছে অ' মা, অৰ্চনাৰ লগত গৈছে হয়নে নহয়? অৰ্চনাৰ উগ্ৰপন্থীৰ লগত সম্পৰ্ক আছে, মই যিটো অনুমান কৰিছো বৌয়ে উগ্ৰপন্থীৰ লগত যোগ দিছে নেকি? হয়নে? ধন্যবাদ দীপক, আৰু নালাগে দেই, হ'ব তই যা, এই লেডিজ কৰ্ণাৰত চাবি, শ্বপিং মলত চাবি, বিউটি পাৰ্লাৰবোৰত চাবি, আৰু ক'ৰবাত যদি ডিছকাউণ্ট দি আছে সেইবিলাকতো চাবি, আৰু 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 শুন, চিনেমা হলত চাবলৈ নাপাহৰিবি কিন্তু, আৰু ক'তো যদি বিচাৰি নাপাওঁ তেনেহ'লে থানালৈ যাবি। থানা? থানালৈ আকৌ তাই কিয় যাব? নহয় মানে, থানাত ইনফৰ্মেশ্যন এটা দিব লাগিবতো। হ'ব তই যাচোন যা। অ' দা, মোকো লগত লৈ যাওঁ, এই আপুনি অকলে নোৱাৰিব। হ'ব তই নালাগে, মই অকলে যাম। হে প্ৰভু, যেনে তেনে বিচাৰি দিবা আৰু দেই। অ' মা আহিছোঁ। অঁ যাচোন। অ' বা, মোকো লগত লৈ যোৱা হ'লে ভাল আছিলে নেকি, মানে মোৰ মাথাটো অলপ বেছিতো। অঁ সেইটো গম পাওঁ, তোমাৰ যে মাথাটো অলপ বেলেগ, সদ্যহাতে তুমি এতিয়া সেইবিলাকত মাথা মাৰিব নালাগে, ইয়াতে অকণমান মূৰটো খটুৱাচোন, চচোন জাবৰবোৰ কেনেকৈ পেলালা, সোনকালে চাফা কৰা, আৰু চোৱা তোমাক এতিয়া আকৌ খাবলৈ দিব নোৱাৰিম দেই, আমি নিজেই একো খোৱা নাই, সোনকালে কৰা দেই। হয়নে? হ'ব, মোৰ নিচিনা এই অকণমানি ল'ৰাটোক অত্যাচাৰ কৰিছে, গৰখীয়া ল'ৰাৰ অভিশাপ লাগিব, আৰু হ'ব, ভগৱানে আৰু মজা দিব। কিহে মন, ইমান খৰখেদাকে কেনে যোৱা, ইমান দেৰিলৈকে অফিচ যোৱা নাই মানে, তাৰমানে তুমি আজি অফিচলৈ নগ'লা, বেয়া কথা দেই, বৰ বেয়া কথা, নতুন হৈ আছা, অফিচ ক্ষতি কৰিব নালাগে বুজিছা, আমাৰ কথা বেলেগ, ৰিটায়াৰ হ'বলৈ বেছি দিন নাই, নগ'লেও চলি যায়। অ' আংকেল, মোৰ মানে বিৰাট দেৰি হৈছে, মই মানে এফালে ৰ'বচোন, এই এন আৰ চি কি হ'ব, এই ওলাবগৈ নে 31 ডিচেম্বৰৰ আগতে, মোৰ কিন্তু সন্দেহ আছে দেই। অ' আংকেল, মই বিৰাট চিন্তা এটাত আছোঁ মানে। চিন্তা?
কিহৰ চিন্তা? এইবোৰ বহুত কথা পিছত গম পাব, মই আহোঁ দেই। ৰবাচোন ৰবা ৰবা ৰবা, অথনি বোৱাৰী আৰু তোমালোকৰ ঘৰত থকা আলহী ছোৱালীজনী লগ পাইছো। কেনিবা গৈছে? কলৈ গৈছে, কিবা কৈ গৈছিল নেকি আপোনাক? নাই, একো নাই। দিছপুৰ ক'ত, ছেক্ৰেটেৰিয়েট ক'ত, এইবোৰ সুধিছে। অ', দিছপুৰ ছেক্ৰেটেৰিয়েট, এইবোৰ আকৌ কিয় লাগে সিহঁতক? মই তেনেকৈ একো নক'লো নহয়। মই ভাবিলো কিবা পৰীক্ষা পাতি দিবলৈ যাব নেকি। অৱশ্যে ক'ত কেনেকৈ যাব লাগে কৈ দিছো, তাৰপিছত ঘৰুৱা কথা বতৰা পাতিলো, তাৰপিছত গ'লগৈ। এৰা, কথাটো কি হে? নহয় মানে, দিছপুৰ ছেক্ৰেটেৰিয়েট কিয় যাব খুজিলে? কথাটোনো কি মানে, মোকো একো নক'লে, ঘৰতো একো কোৱা নাই। আজিকালি আকৌ ল'ৰা ছোৱালীক এইবোৰ কথা সুধিবলৈ বেয়া লাগে নহয়। অ', হাতত মস্ত টোপোলা এটাও আছে, ক'ৰবাত চাকৰিৰ কাৰণে এপ্লিকেশ্যন দিব নেকি, মন্ত্ৰী এমএলএকো লগ ধৰিব পাৰে। অ' বৰাংক, একো গম নাপাওঁ, একো গম নাপাওঁ। ঘৰখনতো একো এটা কথা কৈ থৈ যোৱা নাই, তাকে লৈ এতিয়া ঘৰখনতো হুলস্থুল। মই এতিয়া সিহঁতক বিচাৰি ওলাইছোঁ, বুজিছে? অ', তাৰমানে তোমালোকে একো গমেই নোপোৱা, আচৰিত। তেনেহ'লে টেনচন ল'বলগীয়া কথাই। তাকেতো, মোৰ টেনচনত কি হৈছে মই নিজেই ধৰিব পৰা নাই। এতিয়া দিছপুৰলৈকে যাব লাগিব আকৌ। চাওকচোন, মই অথনিয়ে গম পোৱা হ'লে তাতে বিচাৰিব পাৰিলোহেঁতেন। অহ, দত্ত ছাৰৰ ফোন যে। হেল্ল' ছাৰ। অঁ, মই মানে ঘৰতে, অঁ নহয় মানে অফিচতে। হা? অঁ, এই অফিচৰ ৰাস্তাটোৰ ওচৰতে। অঁ অঁ, ওচৰতে। অঁ, যাব লাগে, মই গৈ আছোঁ ছাৰ, আহি আছোঁ। অঁ হয় ছাৰ, হয়। অঁ অঁ, হ'ব। অফিচৰ পৰা দত্ত ছাৰৰ ফোন। এই পাত্ৰবোৰতে মোৰ কথা আকৌ কিবা এটা লগালে, বুজিছে? আহোঁ দিয়ক, মোৰ মানে কি হ'ব নহয়, মোৰ চাকৰিয়ে বচাওঁ নে মোৰ মানুহজনীয়ে বচাওঁ? যোৱা যোৱা যোৱা, প্ৰথমে চাকৰিটো বচোৱা। চাকৰিটো থাকিলে বহুত মানুহ পাবা, মানে মানুহজনীও পাবা। যোৱা, এবাৰ চাকৰি গ'লে কিন্তু ঘূৰাই নাপাবা। যোৱা, আহিছোঁ। বৰ আচৰিত কথা দেই। হয় হয় হয়, নাই নাই নাই, মই একেবাৰে বিশ্বাস কৰিব নোৱাৰিম। মই নামানিম নেকি? আপুনি চাওকচোন কথাটো কি। হয়, ঠিক আছে, চৰি আপোনাক ডিষ্টাৰ্ব দিয়াৰ কাৰণে। ঠিক আছে, ঠিক আছে। হেৰি, মই চিন্তাত মৰিছোঁ, আপুনি আহি ইয়াত অকলে অকলে ফোনত কথা পাতি আছে নহয়নে? কাৰ লগত কথা পাতি আছিল? আপোনাৰ স্বভাৱটো নগ'ল আৰু নহয়নে? হ'ল, স্বভাৱৰ ওপৰত গুৰুত্বপূৰ্ণ ভাষণ দিয়া শেষ হ'ল, আৰু আমুকো ক'বলৈ দিয়া। সন্ধ্যা আৰু অৰ্চনাই বোলে মুনৰ অফিচত গৈ হাহাকাৰ লগাই দিছে। কি, কোনে ক'লে? দত্তই। ভাগ্য ভাল তেখেতে পালে, নহ'লেতো আৰু কিবা কিবি হ'লহেঁতেন। ৰবচোন, তাহাঁত তালে গেলে গৈছিলে। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাঠ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। ভাতৰ চৰু পানী তুতি যায়।